असम का मोरीगांव साइबर अपराधियों का गढ़ बनता जा रहा है। बीती रात मोराबाड़ी के मिनी दुबई पट्टी में अभियान चलाकर पुलिस ने मफिदुल इस्लाम नामक एक साइबर अपराधी को गिरफ्तार किया। मफिदुल के पास से पुलिस ने 438 सिम कार्ड बरामद किए हैं। मोरीगांव क्राइम ब्रांच के अतिरिक्त पुलिस अधीक्षक समीरन वैश्य के नेतृत्व में यह अभियान चलाया गया। মফিদুল ইসলাম নামৰ এজন ব্যক্তিৰ ঘৰত আমি অভিযান চলাওঁ আৰু 438খন আমি চিম কাৰ্ড উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইতিমধ্যে মফিদুল ইসলামক আমি সোধপোছৰ বাবে আটক কৰিছোঁ। আমাৰ যিকোনো অপৰাধীৰ বিৰুদ্ধে আমাৰ অভিযান চলি থাকিব, বিশেষকৈ চাইবাৰ অপৰাধী যিবিলাক আছে সেইবিলাকৰ বিৰুদ্ধে অভিযান আগতেই চলি আছে আৰু ভৱিষ্যতেও চলি থাকিব। মৰিগাঁও আৰক্ষীৰ যিটো টীম স্পেচিয়েল অপাৰেশ্যন ইউনিট আছে বা অন্যান্য এলেকাৰ ওচিসকল আছে, সকলোৱে আমি এজ এ টীম হিচাপে কাম কৰি আছোঁ আৰু যিকোনো অপৰাধীৰ বিৰুদ্ধে আমাৰ অভিযান চলি আছে।